গুড মৰ্ণিং বন্ধুসকল, মই এতিয়া ৰাতিপুৱা 9টা বাজিছে, মই গৈ আছোঁ সোলাং ভেলি। তো এতিয়া মানে কেনেকুৱা বৰফ পৰিছে, চাওকচোন, মানে সাংঘাতিক বৰফ পৰিছে। তো মই মেইন ডেষ্টিনেশ্যন পাবৰ কাৰণে আৰু লাগিব আৰু 10-15 মিনিটমান লাগিব। তো পুৰা গৈ আছোঁ, চাৰিওফালে বৰফে বৰফ, বৰফৰ মাজত মাইনাছ ডিগ্ৰী লাগি আছে। মাইনাছ এইডোখৰত হ'ব আপোনাৰ মাইনাছ 12-13-15 মান হ'ব, 15 ডিগ্ৰী চেলচিয়াছত এতিয়া আমি গৈ আছোঁ। পুৰা চাৰিওফালে বৰফে বৰফ, মজা লাগিব ভিডিঅ'টো লাষ্টলৈকে চাই যাব। এতিয়া মানে ইয়াত বহুত ভিৰ লাগি গ'ল, মানে ইয়াৰ পৰা আমি খোজকাঢ়ি যাব লাগিব এতিয়া অকণমান দূৰ, মানে 2-3 কিলোমিটাৰমান। আমি গৈ আছোঁ পুৰা বৰফৰ মাজে মাজে, চক কেনেকুৱা ঠাণ্ডা লাগিছে। এতিয়া মেইন ডেষ্টিনেশ্যন আমি পাই গ'লোঁ, এয়া চক কি মানুহে মানুহ, মানে ইয়াত সাংঘাতিক মানুহে মানুহ। মোৰ মানে বহুত ভোক লাগিছে, সেইকাৰণে কি হ'ল, মই মানে মই অলপ মেগী অলপ খালি ভাবিছোঁ, মানে তাৰপিছত মই বাকীকেইটা দেখাই আছোঁ আপোনালোকক। এতিয়া মেগী খাব লৈছোঁ দেই। এতিয়া মেগী চেগী খাই হৈ গ'ল, এতিয়া মই এইডালত উঠিম, ইয়াক বুলি কয় এইটো, ইয়াত উঠিম এতিয়া মই পিঠিত। মজা লাগিছে, ইয়াকত গৈছো বিন্দাছকে চাবলৈ কিমান ডাঙৰ, ইয়াকটো সাংঘাতিক ডাঙৰ, এই যাক বেয়া গৈছে, কিমান ডাঙৰ হিংডাল দিছে নে কিমান ডাঙৰ, এইটো তাই হ'ব চক কিমান ডাঙৰ, এইটো জন, এইটো ডন, এতিয়া পুৰা বৰফ পৰিছে, এতিয়া পুৰা একদম পুৰা স্ন'ফল হৈছে, একদম হাত হাত অকোৱা হৈছে, মই যেনে তেনেহে ভিডিঅ'টো কৰিব পাৰিছোঁ। এতিয়া হাত মোজাযোৰ কি পিন্ধ যেনে তেনে একদম নোৱাৰিছোঁ, মানে বেছ আজি মই আহিলোঁ এতিয়া সোলাং ভেলিলৈ। তো পুৰা বৰফে বৰফ দেখিছোঁ ন সম্পূৰ্ণ, চব যিটো বৰফ পৰিছে নে, এইটা পিন্ধি আছিলোঁ, মানে এতিয়া পিন্ধিছিলোঁ, এতিয়া মানে খুলি দিলোঁ ফটো মাৰিবৰ কাৰণে। তো আকৌ অকণমান দেৰি পিন্ধিম, মানে এইটো মই চব পেলাই দি কেনেকৈ আহিছোঁ, বুজিছেনে, তো মাৰিলে মাৰিলে আকৌ এইটো আহি আছে, বুজিছেনে, চব কেনেকৈ আহি আছে, মজা লাগিলে কচোন, ও চাইড চাইড চালা এই দিলে চুচা, মই তেনেকৈ চুচি গ'লোঁ আপোনালোকে, ইয়াতো বেলুন, এইটো বেলুনৰ তাপা এইটো এইটো বাইক ৰাইডত কৰি পাৰিব, তাৰপৰা ইয়াক ৰাইড কৰি পাৰিব, তাৰপিছত পেৰাগ্লাইডিংটো আপোনাৰ দাম হ'ব, পেৰাগ্লাইডিঙৰ দাম আছে আপোনাৰ 3200 টকা একেবাৰে ওপৰত, যোনটো হাই ফ্লাইং, আৰু যোনটো শ্বৰ্ট ওচৰত আছে সেইটো আপোনাৰ 1000 টকা হয়। তো মই এতিয়া 3200 টকাতে কৰিম এতিয়া অকণমান দেৰিকৈ, তো 3200 টকা একেবাৰে ওপৰ পৰা মানে নোৱাৰোঁ, তো তাতে কৰিম এতিয়া ব'লক, এতিয়া গৈ থাকোঁ। এতিয়া আমি পেৰাগ্লাইডিং কৰিবলৈ হ'লে ৰোপৱে'ত যাব লাগিব, এইটো ৰোপৱে দিছেনে, এইটো ইয়াৰ ৰোপৱে'ত উঠিব লাগিব, তাত একেবাৰে ওপৰলৈ যাব, সেইবোৰ গৈছে দিছেনে ওপৰত, তাৰপৰা এইফালে গৈ এই পাহাৰৰ ওপৰত নিব একদম হাই ফ্লাইটো, তাৰপৰা এনেকৈ নমাব, আহি পেনে সেইবোৰ উৰিছে দিছে ওপৰত, পূৰা উৰিছে এইবোৰ, এনেকৈ আহি পেনে ইয়াত নমাই দিব এইডোখৰত বিন্দাছকৈ, ডুবলক এই চক আহি আছে পূৰা, এইটো বাইক খুন্দিয়াব দিয়ে ভালকৈ, বোলে স্কেচিং লৈ আছে, এইটো মানে কৰিব নোৱাৰি, মানুহ পৰিয়ে থাকে এইটোত, বহুত প্ৰব্লেম হয় এইটোত, মজা ঠাণ্ডা লাগি গৈছে ধুনীয়া দেই, মানে প্ৰথমতে আহি বহুত ঠাণ্ডা লাগিছিলে, এতিয়া অলপ গৰম লাগিছে, আপুনি বহুত পূৰা উৰি আছে, বোলে ভাই মাত মাৰ বুজে পূৰা গৈ আছে দিছেনে মাজত, কেনেকৈ মাৰিলে মাৰিলে এইটো মাৰিছিলে আজি অলপত, পুৰা গৈ আছে, অ' শুনিলে পুৰা শুই দিছে, গৈ পিনে তাত নামিলেগৈ, দেখিলে আৰু আহি আছে বাই বুলি, আৰু আহি আছে, এইটো আহি আছে পুৰা খাটাৰনাককে, সেইটো পৰিব পুৰা খাটাৰনাক আহি আছে, ৰ মোবাইলত শ্বুট কৰিছে পুৰা, গল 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 গল, সেই তাত নামিলে সেনেকে, বহিবলৈ এইটো নামালে বোলে তাত,